An exquisite jewelry collection inspired by Ranav Kutch, jiske kan kan mein hai karigari. Reliance Jewels. Namaskar. New star Homoktor Hokok Swagatam Zanai Studio Moi on Pombora. Samaho Kiase Aziamar Hongbalot. Jorhat Bigyan Kendo Aru Tarka Kihor Nobom Podistadibok Anustanik Habe Hompon Nahoizai. New star Ek Report. Soizulai Budbare Hoikik Aru Hangskitik Nogori Zurhator Masmoziat Stito Jorhat Bigyan Kendo Aru Tarka Kihor Nobom Podistadibok Ek Gambitjo Purnor Puribihot Onustito Hoizai. 2013 চনৰ 6 জুলাই অসম চৰকাৰৰ বিজ্ঞান আৰু প্ৰযুক্তিৰ বিভাগৰ অধীনত ৰাইজৰ বাবে মুকলি কৰা হয় জৰহাট বিজ্ঞান কেন্দ্ৰ আৰু তাৰকাৰ গৃহ। বিগত 9টা বছৰে ছাত্ৰ-ছাত্ৰী তথা শৈক্ষিক দিশত যথেষ্ট অৱদান আগবঢ়াইছে। প্ৰতিষ্ঠা দিৱসৰ লগত সংগতি ৰাখি অনুষ্ঠিত কৰা বক্তৃতা অনুষ্ঠানত অসমৰ বিজ্ঞান জনপ্ৰিয়তাৰ ক্ষেত্ৰত ৰাষ্ট্ৰপতিৰ দ্বাৰা সন্মানিত অৱসৰপ্ৰাপ্ত বিজ্ঞানী ডক্টৰ দিনেশ চন্দ্ৰ গোস্বামীয়ে বিজ্ঞানৰ আধ্যাত্মিকতাৰ পৰিচয় শীৰ্ষত এক বিস্তৃত বক্তৃতা আগবঢ়ায়। উক্ত অনুষ্ঠানতে যোৰহাট বিজ্ঞান কেন্দ্ৰৰ বিগত তিনিটাৰ কাৰ্যৰ ক্ৰমণিকাৰ প্ৰতিবেদনৰ মুকলি কৰি বক্তব্য প্ৰদান কৰে নেইষ্টৰ অৱসৰপ্ৰাপ্ত বিজ্ঞানী ডক্টৰ পৰাণ বৰুৱাই। সভাত বিজ্ঞান লেখক সন্থাৰ প্ৰাক্তন সভানেত্ৰী ডক্টৰ অদিতি বেজবৰুৱাই বক্তব্য আগবঢ়ায়। সৌন্দৰ্য বৃদ্ধি কৰে যোৰহাট জিলাৰ উপায়ুক্ত অশোক কুমাৰ বৰ্মনে আৰু অতিৰিক্ত উপায়ুক্ত কবিতা কাকতি কোঁৱৰে। প্ৰতিষ্ঠানৰ তত্ত্বাৱধায়ক ডক্টৰ প্ৰণৱজ্যোতি চেতিয়াই প্ৰমুখ্য কৰি কৰ্মচাৰীসকলৰ শুভেচ্ছা প্ৰদান কৰে কৰাৰ লগতে আগন্তুক দিনত বিজ্ঞানৰ জনপ্ৰিয়তাৰ প্ৰচাৰ আৰু প্ৰসাৰৰ ক্ষেত্ৰত যোৰহাট প্ৰশাসনে সহায় সহযোগিতা আগবঢ়াব বুলি মত প্ৰকাশ কৰে। উক্ত অনুষ্ঠানতে যোৰহাটৰ সমাজসেৱক বীৰেণ দত্তই যোৰহাট বিজ্ঞান কেন্দ্ৰৰ তত্ত্বাৱধায়ক ডক্টৰ প্ৰণৱ চেতিয়াই তাৰকাগৃহৰ নতুনত্ব নতুন নৱপ্ৰযুক্তি নৱকৌশলেৰে বিজ্ঞান অৱদানৰ সজাই পৰাই আনুষ্ঠানিকতা আগুৱাই নিয়াত প্ৰচেষ্টা আগবঢ়াইছে। সেই প্ৰচেষ্টাৰ প্ৰতি আকৰ্ষিত হৈ এক প্ৰশংসা পত্ৰ প্ৰদান কৰে ডক্টৰ প্ৰণৱজ্যোতি চেতিয়াই। আগন্তুক বৰ্ষত যোৰহাট বিজ্ঞান কেন্দ্ৰৰ ক্ৰমণিকাৰ নৱপ্ৰজন্মক সহায় হোৱাকৈ আগলৈ নিব বুলি মত প্ৰকাশ কৰে। আপুনি প্ৰশংসা পত্ৰ প্ৰদান কৰিলে আজি বিজ্ঞান তাৰকাগৃহৰ 9 বছৰ প্ৰতিষ্ঠা দিৱসৰ যিটো উপলক্ষে বিজ্ঞান তাৰকাগৃহত এটি অনুষ্ঠান হৈছিলে, সেই অনুষ্ঠানত তাৰকাগৃহৰ পৰা সমাজসেৱক হিচাপে আমাক নিমন্ত্ৰিত কৰিছিল। সেই নিমন্ত্ৰিতত আজি সমাজপ্ৰেমী হিচাপে আহি এই তাৰকাগৃহৰ যি বিজ্ঞানৰ ন ন পদ্ধতিৰে যিখিনি ডক্টৰ প্ৰণৱ চেতিয়া দেৱে আজি তেখেতৰ যিখিনি পদ্ধতিৰে বিজ্ঞানৰ অৰিহণা যোগাইছে, সেই অৰিহণাত এজন সচেতন সমাজসেৱক মই বীৰেণ দত্তৰ হৈ তেখেতৰ যিখিনি বিজ্ঞান পদ্ধতি নয়নৰ পদ্ধতিৰে আৰোহণ কৰাৰ কাৰণে সন্তুষ্ট হৈ আজি এই সভাত এখন প্ৰশংসাপত্ৰই তেওঁক আদৰণি জনাইছোঁ আৰু উজ্জ্বল ভৱিষ্যত তেখেতক কামনা কৰোঁ। উঠি অহা যুৱক যুৱতীসকলক বিজ্ঞানৰ পদ্ধতিয়ে কিছুমান আগবঢ়াই নি সমাজখনক বিজ্ঞান জগতৰ এক প্ৰেৰণা যোগাব। ধন্যবাদ। আজি আমাৰ যোৰহাট বিজ্ঞান কেন্দ্ৰৰ তাৰকাগৃহৰ আচলতে 9 বছৰীয়া প্ৰতিষ্ঠা দিৱস। 2013 চনৰ 6 জুলাই তাৰিখে এই যোৰহাট বিজ্ঞান কেন্দ্ৰৰ তাৰকাগৃহৰ ৰাইজৰ কাৰণে মুকলি কৰা হৈছিল আৰু তাৰ পাছৰ পৰা আমি ক্ৰমাগতভাৱে 9 বছৰ অতিক্ৰম কৰি আহিলোঁ আৰু আজি 9 বছৰ প্ৰতিষ্ঠা দিৱসৰ আজি আমি অনুষ্ঠান পাতিলোঁ আৰু এই অনুষ্ঠানত যোৰহাটৰ বহু গণ্য মান্য ব্যক্তিয়ে আমাক সহযোগিতা আগবঢ়ালে। তো এই অনুষ্ঠানৰ মুখ্য কথা আছিল যে আমি অসমৰে এজন বিজ্ঞানৰ জনপ্ৰিয়কৰণত গোটা তৰা বুলি আমি ক'ব লাগিব, সেয়া হৈছে ডক্টৰ দিনেশ চন্দ্ৰ গোস্বামী। তেখেতক আমি আমন্ত্ৰণ জনাইছিলোঁ নাইট ফাউণ্ডেশ্যন ডে লেকচাৰ কাৰণে আৰু তেখেতে আহি খুব সুন্দৰকৈ বিজ্ঞানৰ জনপ্ৰিয়কৰণৰ ক্ষেত্ৰত তেওঁ এটা সুন্দৰ বক্তৃতা আমাক আগবঢ়ালে। তাৰ লগতে গোটেই অনুষ্ঠানটো সুস্থ বৃদ্ধি কৰিলে আমাৰ যোৰহাটৰ উপায়ুক্ত মহোদয় অশোক কুমাৰ বৰ্মন ডাঙৰীয়া, তেখেতে বহু সময় ধৰি অনুষ্ঠানটো থাকিলে। তাৰ লগতে ডক্টৰ পৰাণ বৰুৱা, ডক্টৰ অদিতি বেজবৰুৱা, তেওঁলোকেও
আমার যোরহাট বিজ্ঞান কেন্দ্র যে অ্যাক্টিভিটি রিপোর্ট কার্যক্রমণিকা সেইখানে তেমনি উন্মোচন করে প্রশ্ন বৃদ্ধি করলে অতিরিক্ত উপায় বা কবিতা কুমার বাইদেউ তেখেতেও আসলে আর যোরহাটত যখন এই অনুষ্ঠানটার প্রতিষ্ঠাকালের পরা জড়িত হয়ে আছে প্রতিজন ব্যক্তি আমার আমার ওসর আহ মানে উৎসাহিত করে পেলে আমার প্রশ্ন বৃদ্ধি করলে আর আজির অনুষ্ঠানটার আসলে আমার মূল উদ্দেশ্য হল কি যে যখন লোক ইয়াত জড়িত হয়ে আছে আর যে কাম আমি বছরটি করেছো বা অনাগত দিনে আমি কেন কাম করব লাগবে কেন আগবাড়ি যাব লাগবে কিখিন সুবিধা অসুবিধা আছে সেই কথাখিন একটা দিহা পরামর্শ লওয়ার উপরও আমি যাতে এই অনুষ্ঠানটার এই আজির দিনটি একটা মার্গদর্শন করে আমি একটা আনুষ্ঠানিক বক্তব্য আমি কাম করো আর সেইখানে সুচারুরূপে হয়ে গেল আর মানে অতিশয় আনন্দিত যে আমি আজ যোরহাটর বিজ্ঞান কেন্দ্র আজ বিজ্ঞান জনপ্রিয়করণের ক্ষেত্রে আমি জয়যাত্রা অব্যাহত করে আছো আমি কর্মচারী হিসাবে যথেষ্টখানি কাম করেছো কিন্তু তারপরে আমার ইয়ার যেখানে সোসাইটির লোক আছে আমার সহযোগিতা আগবাইছে সেইখানে আমি সেক্রেটারি মানসরূপে এখানে কাম করি। শ্রীমন্ত মাধব বড়া রিপোর্ট নিউজ নাও 24x7। মরিয়নি স্টেশনত নকল ফোনসহ দুগৰাকী লোকক আটক করে আরক্ষীয়ে। নিউজ নাও এক রিপোর্ট। মরিয়নি স্টেশনত নকল ফোনসহ দুগৰাকী লোকক আটক করে আরক্ষীয়ে। মরিয়নি স্টেশনত রেল আরক্ষীর রেল সুরক্ষা বাহিনী মরিয়নি আরক্ষীর সহায়ত যোরহাট আরক্ষীয়ে গুৱাহাটীৰ পৰা যোরহাট টাউন হৈ মরিয়নিলৈ অহা বি জি ৰেলগাড়ীখনত অভিযান চলাই যোরহাটৰ প্ৰতাপনাথ আৰু বাপী ঘোষ নামৰ দুগৰাকী লোকক গ্ৰেপ্তাৰ কৰে। যোরহাটৰ লোক দুজনৰ পৰা প্ৰায় 600 গ্ৰাম নকল ফোনৰ বিস্কুট জব্দ কৰিবলৈ সক্ষম হয়। ধৃত লোক দুজনে নকল ফোনৰ বিস্কুট কেইটা ডিব্ৰুগড়লৈ বিক্ৰী কৰিবলৈ নিবলৈ যোৱাৰ সময়ত মৰিয়নিত আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰি যোরহাট সদৰ থানালৈ প্ৰেৰণ কৰে। আমি একচুয়ালি এটা গোপন সূত্ৰ পম খেতি খবৰ এটা পাইছিলোঁ যে ইয়াত বহু দিনৰ পৰাই আপোনাৰ কি কয় সোণৰ মানে সৰবৰাহ চলি আছে। সেইমতে আমাৰ অপাৰেশ্যন আমি লঞ্চ কৰিছিলোঁ। আমাৰ টি এছ এ আছিলে, মই আছিলোঁ, আমাৰ টীম আছিলে কমপ্লিটলি। প্ৰথমতে আমি যোৰহাটত ট্ৰাই কৰিলোঁ কিন্তু যোৰহাটত ট্ৰেইনটো এৰি দিয়াৰ কাৰণে আমি মৰিয়নি যাব লগা হ'ল। মৰিয়নি গৈ পোৱাৰ পিছত তাত আমি মৰিয়নি পুলিচ আৰু জি আৰ পি এফৰ সহায় ল'লোঁ। লোৱাৰ পিছত আমি তাত দুজন মানুহক আটক কৰা হ'ল যিটো আমাৰ চ'ৰ্চৰ মতে আমি পাইছিলোঁ। তেওঁলোকক চেক কৰোঁতে তেওঁলোকৰ পৰা মানে আমি ফোন পালোঁ আৰু আপোনাৰ 609.something আছিলে তেওঁলোকে কোৱা মতে বজাৰ মূল্য আপোনাৰ 8.5 lakhs। ছাৰ সেইটোতো আমাৰ এতিয়া তদন্ত চলি আছে, আমি তদন্তৰ পিছত কোৱা মতে নগাঁৱৰ পৰা অহা বুলিয়ে কৈছে কিন্তু লিংক এটা ওলাইছে আমাৰ বদৰপুৰৰ, সেইটোৱে আৰু। আমি গোচৰ আমি এজাহাৰ দিম, আমি জি আৰ পিক এইটো হেণ্ডঅভাৰ কৰি দিম কাৰণ এইটো ৰেলৱে ষ্টেচন এইটো আছিলে। আমাৰ ফৰ্মেলিটিজ আছে কিছুমান, সেইবিলাক কৰাৰ পিছত আমি জি আৰ পিক হেণ্ডঅভাৰ কৰি দিম। দেখোঁতেতো আচলি আচলিয়ে লাগিছে, মিক্স আপ থাকিব পাৰে আৰু পিছত আপোনাৰ এইটো এক্সপাৰ্টে ক'ব এইটো নকল হয় নেকি। যোৰহাটৰ পৰা দিজিপ বৰা ৰিপৰ্ট নিউজ নাও 24x7। ৰজাহালৈ জ্ঞানজ্যোতি বিদ্যাপীঠৰ মাহজোৰা গ্ৰীষ্মকালীন সাংস্কৃতিক কৰ্মশালা। উত্তৰ পশ্চিম যোৰহাটৰ ৰজাহাউলিৰ জ্ঞানজ্যোতি বিদ্যাপীঠত আজিৰে পৰা আৰম্ভ হৈছে মাহেকজোৰা এক গ্ৰীষ্মকালীন কৰ্মশালা। এই কৰ্মশালাত সত্ৰীয়া নৃত্য, কথক নৃত্য, আধুনিক নৃত্যৰ লগতে নাটক, কণ্ঠসংগীত, তবলা, খোল আদি অভিজ্ঞ প্ৰশিক্ষকৰ দ্বাৰা প্ৰশিক্ষণ প্ৰদান কৰা হৈছে। নৃত্যত প্ৰশিক্ষণ প্ৰদান কৰিছে ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ অধীনৰ ডঃ ভূপেন হাজৰিকা পৰিৱেশ কলা অধ্যয়ন কেন্দ্ৰৰ পৰা স্নাতকোত্তৰ ডিগ্ৰীধাৰী এগৰাকী প্ৰতিষ্ঠিত শিল্পী পুৰস্মিতা বৰদলৈয়ে। নাটকৰ প্ৰশিক্ষণ প্ৰদান কৰিছে ৰত্নাকৰকে ধৰি কেইবাখনো চলচ্চিত্ৰ তথা দূৰদৰ্শনৰ ধাৰাবাহিকৰ লগতে অসমৰ বিভিন্ন মঞ্চত দুৰ্দান্ত অভিনয় কৰি ৰাইজৰ ভূয়সী প্ৰশংসা বুটলিবলৈ সক্ষম হোৱা দ্বিজেন কুমাৰ বৰুৱাই। আজি উক্ত সাংস্কৃতিক কৰ্মশালাৰ শুভ উদ্বোধনী অনুষ্ঠানটিত বন্তি প্ৰজ্বলন কৰে বিদ্যালয়খনৰ প্ৰতিষ্ঠাকালৰে পৰা জ্যেষ্ঠ শিক্ষয়িত্ৰী ৰূপা ভূঞাই। উক্ত অনুষ্ঠানত বিদ্যালয়খনৰ পৰিচালনা সমিতিৰ সভাপতিৰ লগতে পৰিচালনা সমিতিৰ বিষয়ববীয়াৰ উপৰিও বিদ্যালয়খনৰ সহকাৰী শিক্ষক অসীম দাস, ৰঞ্জনা ভূঞা, পৰিস্মিতা দাসৰ লগতে অভিভাৱকসকল উপস্থিত থাকে। এই কৰ্মশালাৰ জৰিয়তে বৃহত্তৰ বালিগাঁও অঞ্চল সামৰি উক্ত বিদ্যালয়খনতে এখনি সংগীত বিদ্যালয় আগষ্ট মাহৰ পৰা আৰম্ভ হ'ব। আজি জ্ঞানজ্যোতি বিদ্যাপীঠৰ গ্ৰীষ্মকালীন সাংস্কৃতিক কৰ্মশালাৰ আমি আৰম্ভ কৰিছোঁ। এই কৰ্মশালাত আজি বন্তি প্ৰজ্বলন কৰে বয়োজ্যেষ্ঠ শিক্ষয়িত্ৰী ৰূপা ভূঞা বাইদেৱে আৰু বাকী বন্তি প্ৰজ্বলন সহায় সহযোগ কৰে পৰিচালনা কমিটিৰ সভাপতি মহোদয় আৰু লগতে আমাৰ প্ৰশিক্ষক তিনিগৰাকী ক্ৰমে ডিজেন বৰুৱা, পুৰস্মিতা বৰদলৈ আৰু
কল্পনা বেজবৰুৱা বাইদেউ বিভিন্ন শিতানত বাবলু প্ৰসাদ বৰুৱাদেৱে আমাৰ অনুষ্ঠানটি আগ ধৰে লগতে বিদ্যাধৰ কলিতাই তেখেতৰ ভাষণত ছাত্ৰ ছাত্ৰীসকলক ডিচিপ্লিন মেইনটেইন কৰি আমাৰ এই কৰ্মশালাখনি ফলপ্ৰসূ ৰূপায়ণৰ ক্ষেত্ৰত সহযোগিতা আগবঢ়াবৰ কাৰণে অনুৰোধ জনায়। আৰু লগতে প্ৰণামী ভূঞা বাইদেৱে ছাত্ৰ ছাত্ৰীসকলক নাটক নৃত্য শিক্ষা সম্পৰ্কত দুটিমান সাৰমৰ্ম বাক্য প্ৰদান কৰে। আৰু আমাৰ এই গ্ৰীষ্মকালীন কৰ্মশালাৰ মূল উদ্দেশ্য হৈছে যে জ্ঞানজ্যোতি বিদ্যাপীঠৰ বিদ্যালয়ত শিক্ষাৰ উৎকৰ্ষ সাধন কৰাৰ লগতে ছাত্ৰ ছাত্ৰীসকলৰ ভৱিষ্যত সাংস্কৃতিক দিশত উৎকৰ্ষ সাধনৰ হেতু। যোৰহাটৰ পৰা দিজীপ বৰা ৰিপৰ্ট, নিউজ নাও 24x7। নিউজ নাওৰ বাতৰি আজিলৈ ইমানেই। বিভিন্ন বা বাতৰি আৰু অনুষ্ঠানৰ বাবে চাই থাকক নিউজ নাও 24x7। ধন্যবাদ। যোৰহাট চহৰৰ হাৰ্ট অফ দ্য চিটি গোৱালিত নতুনকৈ সংযোজন ঘটিল ষ্টাইল অ' ইমেজ হেয়াৰ ৰিপ্লেচমেণ্ট চেণ্টাৰ নামে এটি হেয়াৰ চলিউশ্যন চেণ্টাৰ, য'ত উপলব্ধ হেয়াৰ পেটছ ফিক্সিং, হেয়াৰ ক্লিপিং, হেয়াৰ বণ্ডিং আৰু হেয়াৰ উইভিং। উন্নত মানদণ্ড আৰু গ্ৰাহকক সন্তুষ্ট কৰাই আমাৰ একমাত্ৰ লক্ষ্য। এপইণ্টমেণ্টৰ বাবে যোগাযোগ কৰক ষ্টাইল অ' ইমেজ হেয়াৰ চলিউশ্যন চেণ্টাৰৰ স্বত্বাধিকাৰ পংকজ শৰ্মাৰ লগত। আমাৰ যোগাযোগ নম্বৰটো হৈছে 7637894637 অথবা 7002471321 অথবা 9435033471। ইমেইল আইডি পংকজ শৰ্মা 0408@gmail.com। আমাৰ ঠিকনা ষ্টাইল অ' ইমেজ হেয়াৰ চলিউশ্যন চেণ্টাৰ, অপজিট এলাহাবাদ বেংক, বিলো ইউনিয়ন বেংক অফ ইণ্ডিয়া, গড়ালি, যোৰহাট।